নমস্কার, আপোনালোকে চাই আছে ডিজিটেল ভিলেজ আসাম। আজিৰ ভিডিঅ'ত আপোনালোকক জনাম যে স্ক্ৰীণত দেখাই থকা ধৰণৰ ভোটৰ কাৰ্ডখন আমি দুই মিনিটৰ ভিতৰত মোবাইল নাম্বাৰ লিংক কৰি ডাউনলোড কৰি কেনেদৰে আমি পি ভি চি কাৰ্ড এখন কেনেদৰে বনাম চাই থাকিব। ভিডিঅ'টো আমি ষ্টেপ বাই ষ্টেপ দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। ডিজিটেল ভোটাৰ কাৰ্ড এখন পাবৰ কাৰণে আপুনি পোনপ্ৰথমে আপোনাৰ মোবাইলৰ প্লে' ষ্টোৰৰ পৰা ভোটাৰ হেল্পলাইন নামৰ এপ্লিকেশ্যন এটা ডাউনলোড কৰি ল'ব লাগিব। ভোটাৰ হেল্পলাইন এপ্লিকেশ্যনটো ডাউনলোড কৰি আপুনি অ'পেন কৰি ল'ব। এপ্লিকেশ্যনটো অ'পেন কৰাৰ পিছত এনেকুৱাতে ইণ্টাৰফেচ দেখা দিব। ইয়াতে আপুনি ফাৰ্ষ্ট টাইম ভোটাৰ হেল্পলাইন নামৰ এপ্লিকেশ্যনটোত লগইন হ'ব লাগিব। লগইন হ'বৰ কাৰণে ইয়াতে এক্সপৰ্টত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে আপুনি ওপৰত দেখা পাব লগইন, লগইনত আপুনি ক্লিক কৰি দিব। লগইনত ক্লিক কৰাৰ পিছত নেক্সট এনেকুৱাতে ইণ্টাৰফেচ দেখা দিব। ফাৰ্ষ্ট টাইম লগইন হ'বৰ কাৰণে ইয়াতে আপুনি ডাউনলোড দেখা পাব নিউ ইউজাৰ, ইয়াতে আপুনি ক্লিক কৰি দিব। নেক্সট এনেকুৱা এটা ইণ্টাৰফেচ দেখা দিব, ইয়াতে আপোনাৰ মোবাইল নাম্বাৰতে এণ্টাৰ কৰিব। ডাউনলোড দেখা পাব চেণ্ড অ'টিপি, চেণ্ড অ'টিপিত ক্লিক কৰি দিব। নেক্সট এনেকুৱা এটা ইণ্টাৰফেচ দেখা দিব, ইয়াতে আপুনি ফাৰ্ষ্ট নেম এণ্টাৰ কৰিব, ইয়াতে লাষ্ট নেম এণ্টাৰ কৰিব। ইমেইল আইডি থাকিব, ইমেইল আইডিটো মেণ্ডেটৰী নহয়, নাথাকিলেও নাই। ইয়াতে আপুনি আপোনাৰ হিচাপত পাছৱৰ্ড এটা এণ্টাৰ কৰি ল'ব। ডাউনলোড আপুনি দেখা পাব অ'টিপি, ইয়াতে আপোনাৰ মোবাইলত এটা অ'টিপি আহিব। অ'টিপিটো ইয়াতে এণ্টাৰ কৰি তলত ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ একাউণ্টটো ক্ৰিয়েট হৈ যাব। আপুনি আকৌ হোম পেজত আহি আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে এণ্টাৰ কৰিব। অলপ আগতে ক্ৰিয়েট কৰি পাছৱৰ্ডটো ইয়াতে এণ্টাৰ কৰিব। ডাউনলোড দেখা পাব চেণ্ড অ'টিপি, চেণ্ড অ'টিপিত ক্লিক কৰি দিব। আপোনাৰ মোবাইলৰ এটা অ'টিপি আহিব, অ'টিপিটো ইয়াতে এণ্টাৰ কৰি ডাউনলোড দেখা পাব লগ ইন নাও, লগ ইন নাওত ক্লিক কৰি দিব। লগ ইন নাওত ক্লিক কৰাৰ পিছত নেক্সট এনেকুৱা এটা ইণ্টাৰফেচ দেখা দিব, ইয়াতে আপুনি আকৌ এক্সপ'ৰ্ট ক্লিক কৰি দিব। এক্সপ'ৰ্ট ক্লিক কৰি আপুনি ওপৰত দেখা পাব লগ আউট, লগ আউট লিখা আছে মানে আপুনি ভোটাৰ হেল্পলাইন নামৰ এপ্লিকেশ্যনত লগ ইন হৈ গৈছে। এতিয়া আমি ডিজিটেল ভোটাৰ কাৰ্ড এখন পাবৰ কাৰণে ফাৰ্ষ্ট টাইম আমি ভোটাৰ কাৰ্ডখনৰ লগত মোবাইল নাম্বাৰ লিংক হৈ আছে নে নাই চেক কৰি চাব লাগিব। মোবাইল নাম্বাৰ ভোটাৰ কাৰ্ডৰ লগত লিংক হৈ আছে নে চেক কৰিবৰ কাৰণে আপুনি ইয়াতে দেখা পাব ই পিকত ক্লিক কৰি দিব। ই পিকত ক্লিক কৰি দিয়াৰ পিছত নেক্সট এনেকুৱা এটা ইণ্টাৰফেচ দেখা দিব, ইয়াতে আপুনি দেখা পাব ইয়েছ আই হেভ ই পিক নাম্বাৰ। ইয়াতে আপুনি ক্লিক কৰি ডাউনলোড দেখা পাব নেক্সট, নেক্সট ক্লিক কৰি দিব। নেক্সট ক্লিক কৰাৰ পিছত নেক্সট এনেকুৱা এটা ইণ্টাৰফেচ দেখা দিব, ইয়াতে আপুনি আপোনাৰ ভোটাৰ কাৰ্ডৰ ই পিক নাম্বাৰটো ইয়াতে এণ্টাৰ কৰিব। ই পিক নাম্বাৰটো এণ্টাৰ কৰি ডাউনলোড দেখা পাব ষ্টেট, ইয়াতে আপুনি আপোনাৰ ষ্টেট ছিলেক্ট কৰি ল'ব। ষ্টেট ছিলেক্ট কৰি ডাউনলোড দেখা পাব ফেক ডিটেইলছ, ফেক ডিটেইলছত ক্লিক কৰি দিয়াৰ পিছত আপুনি ডাউনলোড দেখা পাব ইয়োৰ মোবাইল নম্বৰ ইজ নট ৰেজিষ্টাৰ্ড, ইয়াতে আপোনাৰ ভোটাৰ কাৰ্ডৰ লগত মোবাইল নম্বৰ ৰেজিষ্টাৰ হোৱা নাই। এতিয়া আমি এইখন ভোটাৰ কাৰ্ডৰ লগত এক মিনিটৰ ভিতৰত মোবাইল নম্বৰ লিংক কৰি কেনেদৰে পাম আমি চাই থাকিব ষ্টেপ বাই ষ্টেপ। এতিয়া আপুনি আকৌ আপুনি ভোটাৰ হেল্পলাইন নামৰ এপ্লিকেশ্যনৰ হোম পেজলৈ গুচি যাব। হোম পেজলৈ গুচি যায় আপুনি ইয়াতে আপুনি দেখা পাব ফাৰ্ষ্ট টাইম আপুনি মোবাইল নাম্বাৰ লিংক কৰিবৰ কাৰণে আপুনি ইয়াতে আকৌ দেখা পাব এক্সপৰ্ট, এক্সপৰ্টত ক্লিক কৰি দিব। ইয়াতে আপুনি দেখা পাব কাৰেকশ্যন অফ এণ্ট্ৰিজ ফ্ৰম এইট, ইয়াতে আপুনি ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত নেক্সট এনেকুৱা এটা ইণ্টাৰফেচ দেখা দিব, লেট ষ্টাৰ্টত ক্লিক কৰিব। নেক্সট ইয়াতে আপুনি এনেকুৱা দেখা পাব, ইয়াতে আপুনি ফাৰ্ষ্ট অপশ্যনত ক্লিক হৈ থাকিব ইয়েছ আই হেভ ভোটাৰ আই ডি নাম্বাৰ, ইয়াতে ক্লিক হৈ ডাউনত দেখা পাব নেক্সট, নেক্সটত ক্লিক কৰিব। ইয়াতে আপোনাৰ ভোটাৰ কাৰ্ডৰ ই পিক নাম্বাৰটো ইয়াতে এণ্টাৰ কৰিব। এণ্টাৰ কৰি ডাউনত দেখা পাব ষ্টেট, ষ্টেট ছিলেক্ট কৰিব। ষ্টেট ছিলেক্ট কৰি আপুনি ডাউনত দেখা পাব ফেক ডিটেইলছ, ফেক ডিটেইলছত ক্লিক কৰিব। ডাউনত দেখা পাব প্ৰচিড, প্ৰচিডত ক্লিক কৰি দিব। প্ৰচিডত ক্লিক কৰাৰ পিছত আপোনাৰ ভোটাৰ কাৰ্ডৰ ডিটেইলছখিনি ইয়াতে শ্ব' হৈ যাব। ডাউনত দেখা পাব নেক্সট, নেক্সটত ক্লিক কৰি দিব। নেক্সট ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা দিব, ইয়াতে আপুনি দেখা পাব মোবাইল নাম্বাৰ, মোবাইল নাম্বাৰটো ইয়াতে আপুনি এণ্টাৰ কৰিব। মোবাইল নাম্বাৰটো ইয়াতে এণ্টাৰ কৰি ডাউনত দেখা পাব নেক্সট, নেক্সটত ক্লিক কৰি দিব। নেক্সট ক্লিক কৰাৰ পিছত নেক্সট এনেকুৱা এটা ইণ্টাৰফেচ দেখা দিব, ইয়াতে আপুনি চাৰিটা অপশ্যন দেখা পাব। ইয়াতে আপুনি ভোটাৰ কাৰ্ডৰ লগত মোবাইল নম্বৰ লিংক কৰিবৰ কাৰণে দুই নম্বৰ অপশ্যনত ক্লিক কৰিব। ক্লিক কৰি আপুনি ডাউনত দেখা পাব নেক্সট, নেক্সটত ক্লিক কৰি দিব। নেক্সট ক্লিক কৰাৰ পিছত ইয়াতে আপুনি দেখা পাব মোবাইল নম্বৰত ক্লিক কৰি নেক্সটত ক্লিক কৰিব। ইয়াতে আপুনি যিটো মোবাইল নাম্বাৰ লিংক কৰিব বিচাৰিছে ইয়াতে মোবাইল নাম্বাৰটো এণ্টাৰ কৰিব। মোবাইল নাম্বাৰটো এণ্টাৰ কৰি ডাউনত দেখাব ভেৰিফাই, ভেৰিফাইত ক্লিক কৰি দিব। ভেৰিফাইত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইল নাম্বাৰটো অ'টিপি আহিব, অ'টিপিটো ইয়াতে এণ্টাৰ কৰি ছাবমিটত ক্লিক কৰি আমাৰ আপোনাৰ মোবাইল নাম্বাৰটো ভেৰিফাই হৈ যাব। তাৰপিছত নেক্সটত ক্লিক কৰি দিব। নেক্সট এনেকুৱা এটা এণ্টাৰফেচ দেখা দিব, ইয়াতে আপুনি এপ্লিকেণ্টৰ নেমটো শ্ব' হৈ থাকিব। ডাউনত প্লেচটো এণ্টাৰ কৰিব, ডাউনত দেখাব ডান, ডানত ক্লিক কৰাৰ পিছত নেক্সট এনেকুৱা এটা এণ্টাৰফেচ দেখা দিব।
ইয়াতে আপুনি কনফার্মত ক্লিক করিব কনফার্মত ক্লিক করার পিছত অকণমান টাইম ওয়েট করি আপোনাৰ এখন একনলেজমেন্ট স্লিপ শ্ব হৈ যাব ইয়াতে আপুনি ওকে করিব ওকে করি আপুনি আকো ব্যাক হৈ যাব ইয়াতে আপোনাৰ ভোটার কার্ডৰ লগত মোবাইল নম্বর লিংক হৈ গৈছে এতিয়া আপুনি ভোটার কার্ডৰ লগত মোবাইল নম্বর লিংক হোৱাৰ পিছত আপুনি কেনেদৰে ডাউনলোড করিব চাই থাকিব ভোটার কার্ডখন ডাউনলোড করিবর কারণে আপুনি আকো ইয়াতে দেখা পাব ই পিকত ক্লিক করে দিব ই পিকত ক্লিক করার পিছত নেক্সট এনেকুৱা ইন্টারফেস দেখা দিব ইয়াতে আপুনি দেখা পাব ইয়াতে আগৰ দৰে ফার্স্ট অপশনত ক্লিক হৈ থাকিব ডাউনলোড দেখাব নেক্সট নেক্সট ক্লিক করব নেক্সট ক্লিক করার পিছত এনেকুৱা ইন্টারফেস দেখা দিব ইয়াতে আপুনি আপোনাৰ ভোটার কার্ডৰ ইপিক নম্বৰটো ইয়াতে এন্টার করব ডাউনলোড আপুনি আপোনার হিসাবের স্টেটটো সিলেক্ট করব ডাউনলোড দেখা হবো ফেক ডিটেলস ক্লিক করব ফেক ডিটেলস ক্লিক করার পিছত আপনার নেক্সট এনেকুৱা ইন্টারফেস দেখা দিব ইয়াতে আপুনি প্রসিডত ক্লিক করব প্রসিডত ক্লিক করার পিছত আপনার মোবাইল নম্বৰত এটা OTP আহিব OTP ইয়াতে এন্টার করে ডাউনলোড দেখা হবো ভেরিফাই এন্ড ডাউনলোড ইপিক ইয়াতে আপুনি ক্লিক করে দিব ডাউনলোড ক্লিক করে দিয়ার লগে আপনার ডিজিটাল ভোটার কার্ডখন আপনার এনেদরে শো হয়ে যাব ইয়াতে আপনি দেখা হবো শেয়ার ইয়াতে আপনি দেখা হবো হোয়াটসঅ্যাপত শেয়ার করে লব পাৰিব নাইবা আপনি ইয়াতে ডাউনলোড করে লব পাৰিব এনেদরে আপনি অতি সহজতে ঘরতে বহি আপনার ডিজিটাল ভোটার কার্ডখন পাব পাৰিব আজির ভিডিওটি ইমানে ধন্যবাদ।